আজি রাজ্যৰ কেইবাখনো জিলাৰ লগতে ধুবুৰী জিলাৰ তিনিখন আৰক্ষী থানাৰ আৰক্ষী নিবেশৰ আধাৰশিলা স্থাপন কৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। উল্লেখযোগ্য যে মাজুলীত অনুষ্ঠিত হোৱা এক আধাৰশিলা স্থাপনৰ কাৰ্যসূচীত অংশ লৈ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মৈত্ৰী আঁচনিৰ অধীনত পি বি প্ৰযুক্তিৰে নিৰ্মাণ কৰিবলগীয়া ৰাজ্যৰ কেইবাখনো আৰক্ষী থানাৰ লগতে ধুবুৰী জিলাৰ সদৰ ধুবুৰী, তামাৰহাট আৰু হাপতগ্ৰাম আৰক্ষী থানাৰ আৰক্ষী নিৱেশৰ আধাৰশিলা স্থাপন কৰে। ভিডিঅ' কনফাৰেন্স যোগে মুখ্যমন্ত্ৰীগৰাকীয়ে আধাৰশিলা স্থাপন কৰে। তাৰ পিছতে ধুবুৰী আৰক্ষী ছাউনীত আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশ লৈ বিধায়ক অশোক কুমাৰ সিংহী, ধুবুৰী জিলা উপায়ুক্ত আনন্তলাল জ্ঞানী আৰু জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই তিনিখন আৰক্ষী নিৱেশৰ আধাৰশিলা স্থাপন কৰে। ধুবুৰীৰ পৰা সৈয়দুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে'।